ইমানো বেয়া নহয়, এনেওতো মই কনচা বিয়া হ'ম। আমাৰ ৰিলেশ্যনশ্বিপত এটাই ডিজএডভান্টেজ, বাকী চব এডভান্টেজে এডভান্টেজ। ইমান আয়োজন যে কোনো মহাৰাজ আহিব ন? পাহৰিলি নেকি আজি ছয় তাৰিখ সমীৰ আহিব? দহ বছৰ আগতে সি ইমান উৎপতীয়া আছিল, এতিয়া ভাব সি কিমান উৎপতীয়া হ'ব। এই সৰু স্বভাৱবোৰ নাই আৰু এতিয়া দিয়া। তোমাৰ সমাজে বনোৱা এই ভাল ছোৱালীৰ কোড অফ কণ্ডাক্টবোৰ মই নামানো, একো কথাই তাইক বুজাব নোৱাৰো, একেবাৰে বাপেৰৰ দৰে হলি। মোক চাকৰি এটা দিয়ক না, বহি বহি কৰা, দিয়ক না, দিয়ক না, দিয়ক না, দিয়ক না। বনাই দিম, তই যাক লগ পাইছ একদম ভগৱানক লগ পাইছ। শুন, মই যিজন মানুহৰ ঘৰলৈ যাম সেইজন মানে মোৰ বত্তা। লটাৰী সম্ৰাটৰ নাম শুনিছ? খুৰা সম্ৰাট, মোৰ বত্তা চাকৰি সম্ৰাট। বত্তাই কিমান মানুহক চাকৰি দিলে সেই গণিব লাগিলে, এফালৰ পৰাহে কুম্ভ মেলা হ'ব। ক'তা মোক লগ ধৰি দিয়ক না, লগ ধৰি দিয়ক না, লগ ধৰি দিয়ক না। মূৰ্খ কালি নহয় মূল কথা এটা, ডাঙৰ মানুহক ইমান পটককৈ লগ কৰিব পাৰি নেকি? মোৰ নিজৰে আহোঁতে দহ বছৰ লাগি গ'ল। তোৰ নাম, ঠিকনা, ফোন নাম্বাৰ কাগজখনত লিখি মোক দে, আৰু লগতে পইচা পাঁচশ এটা দে, মই তোৰ লাইফ বনাই দিম। পাঁচশ? পাঁচশ কেলে? আকৌ কলি ন ৰধামূৰ্খ, কাউলীয়া কোৰবাৰ গুৱাহাটী ট্ৰাফিকত ক'ৰবাত কিবা চাবলৈ পাইছ? চিৰিয়াখানা কলাক্ষেত্ৰ চাবলৈও পইচা লাগে, তাতে কথাই আচল মানুহৰ দৰ্শন বিচাৰিছ? অঁ, মায়ে কৈছিল গুৱাহাটীলৈ গৈছ যা, কিন্তু চাবি খৰচ বহুত হ'ব। ৰ'ব, এই ৰ'ব না, উলিয়া উলিয়া এইখন লওক, মোৰ নাম, ঠিকনা, ফোন নম্বৰ সব ইয়াতে লিখা আছে, আৰু এই পাঁচশ নাই এতিয়া, টকা দুশকে লওক। সমীৰ, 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 তই কেনেকৈ পাহৰি গলি তোৰ মাৰক দিয়া শপত, তোৰ মনত আছেনে? গুৱাহাটী যোৱাৰ আগতে দেউতাৰক সাক্ষী কৰি তই মোক ছটা শপত দি যাব লাগিব। দেউতাৰে কৈছিল পুৰুষে নিজৰ প্ৰাপ্য ত্যাগ কৰিব পাৰে, কিন্তু শপত কেতিয়াও ত্যাগ কৰিব নোৱাৰে। আমাৰ পূৰ্বপুৰুষৰ কোনেও নিজৰ মাকক দিয়া শপত ভংগ কৰা নাছিল, আৰু তয়ো ভংগ কৰিব নোৱাৰ। মা, মই তোমাৰ শপত দি তোমাৰ শপত কিয় ভংগ কৰিম কোৱাচোন? তই মোক শপত দে, তই কেতিয়াও আনক নঠগাও, আনক ঠগি এটকাও নিজৰ পকেটত নভৰাও। মায়ে কৈছে আনক ঠগি পইচা পকেটত নভৰাবলৈ, যদি মই বেগত ভৰাই থৈ দিওঁ? ৰুমত কিয় চিগাৰেট খাইছ? খাব মন গৈছে কাৰণে জ্বলাইছো। মা পাপা চব আছে ঘৰত, তই মোক মাৰিবি। শুনচোন, মই বাহিৰলৈ যাওঁ, বাহিৰৰ পৰা লগ কৰি দিওঁগে। এতিয়া আৰু লগ কৰিব লগা কি আছে? ঐ, কিবা খাবলৈ আছে যদি লৈ আনচোন, বিয়েৰ এটা আনিছো। হা, বিয়েৰ? তই ইয়াত বিয়েৰ খাবি? তই কিছু ভয় পাতৰি দেই, ধেমালি কৰিছো যা। এনেকুৱা ধেমালি মোৰ লগত নকৰিবি, হাৰ্ট এটেক হৈ যাব। মই থাকোঁতে তোৰ হাৰ্ট ফেইল কেনেকৈ হ'ব দিব পাৰোঁ ডাৰ্লিং? হ'ব হ'ব,
আহিছে তোর লগত চিনাকি করে দিও র কোন তহত দাদাজন আহক ভিতরলে সোমা আহক তই আসলতে ঠিকই কইছ মোর নাম তো এই পেটুয়া কঠাল তেনকা জাতীয় হব লাগিছিল কিন্তু মই বেয়া পোৱা নাই মই সেই কথাটোকে প্ৰেৰণা হিচাপে লৈ আজি ঘোষণা কৰি দিলোঁ যে মই পেট কমাই দিম ধৈৰ্য ধৈৰ্য ৰাইজ মুঠতে আজি মই তহঁতক কথা দিলোঁ এক মাহৰ ভিতৰত 8-pack কনফাৰ্ম নহ'লে মই পুৰুষে নহয় যা মিশন ইম্পচিবল দেখোন এটা কথা মনত ৰাখিবি প্ৰেমতকৈ পেট ডাঙৰ বস্তু নহয় এটা কথা কি জান লাচিতে যদি এৰাতিৰ ভিতৰত ঘৰ নিৰ্মাণ কৰিব পাৰিছিল ময়ো এমাহৰ ভিতৰত চেপেটা পেট নিৰ্মাণ কৰি দিম পাৰিবি জানো তাই একোডাল অসম্ভৱ নহয় এটা কথা কি জান আৰু প্ৰেমৰ বাবে যদি তাজমহল নিৰ্মাণ কৰিব পাৰে মই সেই পেককেইটা নিৰ্মাণ কৰাটো একো ডাঙৰ কথা নহয় প্ৰত্যেক মাহতে ভাবোঁ যে কিবা এটা পইচা খাচিম খাচিম নাই নহয় বজাৰ কৰি আহি চোলাকেইটা খুলি থওঁ হে চব খুচৰি খুচৰি চব পইচা লৈ যাব তাই যে পইচা খৰচ কৰে ক'ৰ পৰা পায় সুধিবচোন তাইক মই এই বজাৰ কৰি যিকেইটা পইচা মাৰোঁ মানে খাচোঁ সেইকেইটা পইচাই ৰ'বচোন এইবাৰ মই তাক ইমান ধুনীয়াকৈ খুৱাম তাৰপিছত সি নোযোৱা হয় যদি মোৰ ভাইৰ ল'ৰাটো চাবা আৰু ভাই যিকেইদিন থাকে কোনো কথাত যাতে কষ্ট নাপায় দেই এটা কথা মই বুজি পোৱা নাই এই তিৰোতাজনী ল'ৰাটোক পঢ়ালে মোৰ কিডাল লাভ হ'ব পুণ্য হ'ব মানুহে পুণ্য অৰ্জন কৰিবলৈ কিমান দূৰলৈ যায় কাশ্মীৰ কেদাৰনাথ বদ্ৰীনাথ মক্কা তই ঘৰৰ ওচৰতে পুণ্য অৰ্জন কৰাৰ সুযোগ পাই আছ তোৰ পুণ্য অৰ্জন কৰাৰ সুযোগ মই কেনেকৈ হাতৰ পৰা যাবলৈ দিওঁ এ হয় কোনো দৰকাৰ নাই মোক পুণ্যৰ আৰু ল'ৰা ছোৱালী হোৱাই নাই নাতি পুতি হোৱাই নাই সেইবিলাকৰ মুখ চাইহে মই পুণ্যৰ কথা চিন্তা কৰিম চা ভাই ভাই এ ৰহ শুনচোন তোৰ বাপেৰৰ চব 2 নম্বৰী টকা সেই টকা খাই তোৰ হজম নহয় তই মোৰ পাপাক 2 নম্বৰী বুলি ক'লি মোৰ পাপা একদম 1 নম্বৰী মানুহ চা তই যদি এইবোৰ ছ'চিয়েল ৱৰ্ক কৰ নহয় তোৰ ষ্টেটাছটো হাই হৈ যাব বাজিল বাজিল কি নাই নাই মই পালো পালো বৰ্তা বৰমাৰ বিৰাট ফূৰ্তি মই অহাৰ কাৰণে মই সদায় ভাৱে আহিছো বুলি কৈ দিলো নহয় বৰ্তাইটো থাকিবই পৰা নাই ফূৰ্তিতে আমি অসমীয়া ছোৱালী অ আমাৰ বহুত লিমিটেশ্যন আছে সেই লিমিটেশ্যনছবোৰৰ বাবেই আমি হেপী হ'ব নোৱাৰোঁ বাজিল বাজিল কি ঘণ্টা এই মোৰ জিম যোৱা হৈ পিঞ্চ কৰচোন পিঞ্চ কৰ আও মই সপোন দেখি থকা নাই ন এইবাৰো সঁচাকৈ জিম যাব ওলাইছে অৱশ্যে জিম যাবলৈ ওলাইছেহে গৈতো পোৱা নাই ৰচোন এইটো এক্সাৰচাইজ ষ্টাৰ্ট কৰি দিলে ট্ৰেডমিলটোলৈহে বেয়া লাগিছে কম কষ্ট পাবনে বেচেৰাই ঋত্বিকৰ নিচিনা এটা সেইটোৰ ওপৰত উঠি দৌৰিলে অঁ মা নাই নাই মই পালো পালো বৰ্তা বৰমাৰ বিৰাট ফূৰ্তি মই অহাৰ কাৰণে মই সদায় ভাৱে আহিছোঁ বুলি কৈ দিলোঁ নহয় বৰ্তাইটো থাকিবই পৰা নাই ফূৰ্তিতে নাই অ' অঁ খালোঁ খালোঁ হা ক'ত উৎপাত কৰোঁ মই বৰ্তাই মোক জানে দেখোন সৰুৰ পৰা শান্ত হৈছিলো বুলি নাই নাই তুমি টেনচন নল'বা মই ঠিকেই আছোঁ মই ফোন কৰি থাকিম নহয় এই
হেল্ল' আচ্ছা তই মোক এটা কথা কচোন, আজিকালি এই গাঁৱৰ পৰা মানুহবিলাক বৰকৈ চহৰলৈ অহা হৈছে ন? নহয় নহয় নহয়, এইমাত্ৰ এটাক দেখিলোঁ মই। নাই অ' মা, এৰি গুৱাহাটীত কিহৰ ভয়? এইমাত্ৰ অৰণ্যৰ পৰা ঘৰত আহি গুৱাহাটীত সোমাইছেহি, মোৰ সন্মুখতে আছে। দেই তয়ো যে খং কৰ, এৰু বান্দৰহে, তাতে আকৌ গাঁৱৰ, অলপ সময় জঁপিয়াব জঁপিয়াব দে। আচ্ছা তই মোক এটা কথা কচোন, তই কেতিয়াবা এই বাটৰ কুকুৰক শিলগুটি মাৰি পাইছ? পিছলে চাই আৰু দৌৰে। নাই নাই মা, ইয়াতনো খাইকে জানো ক'ত কৰিবা, আৰু কাজিয়ানো কৰিবা কাৰ লগত? গাঁৱত এটা এটা বলত গৰু হাতে ধৰি দলিয়াই আনিছিলোঁ, আৰু এইবোৰ চব দুৰ্বল অট্টালিকা, দীঘে পথালিয়ে পেটে ওলাই গৈছে, চব খহি পৰিব। তোৰ আজি এই ভাগ্যখন বৰ ভাল, মই জিমলৈ ওলাই আহিছোঁ যে, এতিয়া এনাৰ্জি লছ নকৰোঁ নহ'লে। নাই নাই মা, গুৱাহাটীৰ কথা কি ক'বা আৰু, ইয়াত মানুহটো বাদেই এই জীৱ জন্তুবোৰো জিমলৈ যায়, এইমাত্ৰ গাহৰি এটাই জিমলৈ যোৱা কথা কৈছে। এডাল বৰ চিকা চিকাই গোন্ধাইছো। অ বৰমা, বৰমা, অ বৰমা, ঐ ভাগ্য ভাল ভিতৰত সোমাই গ'লি, নহ'লে তোৰ নিচিনা গাঁৱলীয়া বান্দৰক ফালিবলৈ মোৰ বেছি সময় নালাগে। বৰ্তা, এয়া চোৱা মই আহি গ'লো, মই জানো তুমি এদিনৰ কাৰণে আহিলে বেয়া পাবা বুলি, সেইকাৰণে একেবাৰে গুচি আহিলো। বৰমাই দেখোন ফোন কৰিয়ে থাকে, সমীৰ তই নাহ কিয় নাহ কিয়। চোৱা বৰমা, মই একেবাৰে বেগ চেগ লৈ ধুনীয়াকৈ আহি গ'লো। ঐ তোৰ মায়ে মোক আকৌ ফোন কৰিছিলে, তই বাৰু ওলাই আহিলে কেলে কৈ দাহ? অঁ পাহৰিছিলোৱে, ছোৱালী মানুহ ঘৰৰ পৰা ওলাই আহিলে পাৰ্মিশ্যন ল'ব লাগিব। বাকী কি পিন্ধিব, বাহিৰত কেনেকৈ থাকিব, কেইটা বজাত ঘৰ সোমাব, ব্লা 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 ব্লা, এই সকলোবোৰ সমাজে বান্ধি দিব আৰু আমি ফ'ল' কৰিব লাগিব। আমি অসমীয়া ছোৱালীও, আমাৰ বহুত লিমিটেশ্যন আছে, সেই লিমিটেশ্যনছবোৰৰ বাবেই আমি হেপী হ'ব নোৱাৰোঁ। মোৰ মাইটো সব লিমিটেশ্যনছ মানি চলে, তথাপি তেওঁ কিয় সুখী নহয়, পাপা কিয় মাক এৰি গ'ল? কথাবোৰ তেনেকুৱা নহয় অ, কথাবোৰ তেনেকুৱাই, আমি যদি আমাৰ বেড এক্সপিৰিয়েঞ্চবোৰৰ পৰা একো নিশিকোঁ তেনেহ'লে আমি কেতিয়াও আগুৱাই যাব নোৱাৰোঁ। মইতো এটা কথাই শিকিছোঁ, যিমানে কোনো বস্তুত তই আবদ্ধ হ'বি, কমিটেড হ'বি, সিমানেই দুখ পাবি। জাষ্ট ফ্ল'ৰ লগত গৈ থাক, বুৱতি নৈৰ দৰে, কোনো কাৰণত ৰ'বলৈ চেষ্টা নকৰিবি। মোৰ লাইফৰ এয়াই ফিলছফি। আনে কথা পাতি থাকিলে এনেকৈ মাজত মাতে নেকি? এইটো মোৰ বত্তা বৰমাৰ ঘৰ, মানে মোৰ ঘৰ, ইয়াৰ প্ৰতিটো কথাত যেতিয়া তেতিয়াই মই মোৰ ইচ্ছামতে সোমাব পাৰোঁ, আৰু দ্বিতীয়তে য'ত পুৰুষৰ বদনাম হ'ব তাত মই মাত মাতিমেই। গাৰ্গি ঐ উঠ, ঐ উঠ। ভণ্টি ক'ত? গাৰ্গি এই ছোৱালী, ছোৱালী এই ছোৱালী, ছোৱালী ঐ, তোৰ মনৰ কথা মই বুজি পাওঁ, একো বুজিব পৰা নহওঁতে তই তোৰ মা দেউতাৰ ছেপাৰেশ্যন দেখিছ, কথাবোৰ ইমান সহজ নহয়। তই চা, মাৰ ওচৰত নাই কি, ছাকচেছফুল কেৰিয়াৰ এটা আছে, প্ৰফেছৰ হয়, তথাপিও জানো তেওঁ সুখী। হ'ব দে অ, এইবোৰ কথা আৰু পাহৰি যা, মই মাৰ লগত এই বিষয়ে কেতিয়াও কথা পতা নাই, নাজানো মা পাপাৰ কিয় ডিভৰ্চ হৈছিল, আৰু মই জানিবও নিবিচাৰোঁ। মাত্ৰ এটা কথাই বুজিলোঁ, সম্পৰ্ক এটা শেষ হৈ যোৱাৰ পাছত আগুৱাই যোৱা পুৰুষৰ বাবে যিমান সহজ, নাৰীৰ বাবে সিমান সহজ কেতিয়াও নহয়।
তুমি যদি তোমার মা দেউতার সেপারেশনের কারণটা গমে নোপোয়া তেনেহলে তুমি তোমার পাপাক কেনেকৈ অপরাধী সাজিব পারা? তই আহিলি কি খবর? ভাল তোর? তহ ছোৱালীবোৰ মই এইটো বস্তুৰ পৰা নাই বুঢ় হৈ যাওঁ। ব্ৰেকআপ হলো লৰাই প্ৰব্লেম, ছেপাৰেশ্যনৰ ডিভৰ্চৰ বাবে লৰাই প্ৰব্লেম, আনকি বেলেগ পুৰুষৰ লগত অবৈধ সম্পৰ্ক ৰাখিলেও গিৰিয়ে কৰে প্ৰব্লেম, আকৌ গিৰিয়েকে হেনো ৰোমান্স কৰিব নাজানে। সেইবোৰ বাদ দে, শুন বাদ দে, কচোন তই কেতিয়া আহিলি আৰু খুৰীহঁতৰ খবৰ কি? মই কিয় বাদ দিম? এজন পুৰুষে যদি আন এজন পুৰুষৰ হৈ মাত নামাতে ধিক্কাৰ সেই পুৰুষত্বৰ ওপৰত। মোৰ পাৰ্চনেল কথাত মাত নামাতিলেই ভাল পাম, আচলতে চব পুৰুষ একেই। পুৰুষে সদায় নাৰীক শোষণ আৰু নিজৰ স্বাৰ্থত ব্যৱহাৰ কৰি ভাল পায়। দ্বিতীয়তে য'ত পুৰুষৰ বদনাম হ'ব তাত মই মাত মাতিমেই। যেনেকৈ নাৰীবাদী হোৱাটো কোনো অপৰাধ নহয় তেনেকৈ পুৰুষবাদী হোৱাটো কোনো অপৰাধ নহয়। মোৰ মা পাপাৰ ছেপাৰেশ্যনৰ আঁৰত পাপাৰ হাত আছে, বুজিলে মিছে পুৰুষবাদী? নাও গেট আপ ফ্ৰম হিয়াৰ। কোনো ফাল্টু ল'ৰাৰ লগত তৰ্ক কৰি থাকিবলৈ মোৰ সময় নাই। মই ফাল্টু হা? শুনা, হাত চাপৰি অকল এখন হাতে নেবাজে। আৰু শুনা, প্ৰতিটো ডিভৰ্চ আৰু ছেপাৰেশ্যনৰ আঁৰত অকল পুৰুষে নহয় নাৰীও জগৰীয়া হৈ থাকে। গাৰ্গী, ইয়াক বাহিৰলৈ লৈ যাম, নহ'লে ইয়াৰ দিগদাৰ আছে। আজিয়ে গুৱাহাটীলৈ আহিছে ন, আজিয়ে গুৱাহাটী এৰি পলাব লাগিব। Jonaki Kareng.